শোণিতপুৰ জিলাৰ ৰঙাপাৰাৰ নগাপথাৰ অঞ্চলত নিশা বনৰীয়া হাতীৰ উপদ্ৰৱ। বনৰীয়া হাতীৰ এটা জাকক বন বিভাগে ঘৰালি চাহ বাগিচাৰ পৰা খেদি আনি থকা বুলি গম পাই ৰাইজৰ মাজত হোৱা ধোৱা লাগে। স্থানীয় একাংশ লোকে ৰাতি পহৰাৰ ব্যৱস্থা কৰে। তেজপুৰ সদৰ আৰু আমৰাবাৰী বন বিভাগৰ লোকে ঘৰালি চাহ বাগিচাৰ পৰা হাতীৰ জাকটো নিউ আদাবাৰীলৈ খেদি পঠিওৱাৰ ব্যৱস্থা কৰে আৰু সেইবাবে নগাপথাৰ অঞ্চলৰ সচেতন ৰাইজে জুই ধৰি নিশা পহৰা দিয়ে। আমি দেখুৱাইছোঁ দৃশ্য আপোনালোকক আৰু প্ৰতিদিনে আচলতে এইদৰে বিভিন্ন ঠাইত হাতী মানুহৰ সংঘাত নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে আৰু ৰঙাপাৰাৰ নগাপথাৰ অঞ্চলত এইদৰে বন্য হস্তীৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে। হাতী এটা জাকক ঘৈৰালিলৈ অহা খবৰ শুনি আতংকৰ সৃষ্টি হয় আৰু গাঁওবাসীয়ে স্থানীয় লোকে একাংশ লোকে ৰাতি পহৰাৰ ব্যৱস্থা কৰে। ইয়াত মানে আমাৰ ৰূপাজুলিৰ পৰা তেজপুৰৰ তেজপুৰৰ সদৰ পাৰ্টি আৰু আমাৰ আমাৰিবাৰী পাৰ্টিয়ে মানে হাতীজাকটোৱে আমাৰ নগাপথাৰ দি পাৰ কৰি নিউ আদাবাৰী ফালে লৈ যোৱাৰ মানে প্লেন বনাইছে। সেইটো কাৰণে আমাক আমি মানে ভাবিছোঁ জুই চুই জ্বলাই আমি এইখিনিতে ৰখি পহৰা দিলে আমাৰ গাঁৱৰ সুবিধা হ'ব বুলি। মানে যোৱাকালিও সেই জাকটো আহিছিলে, আহোঁতে তাৰে জাকৰ পৰা এটা ওলাই পেলাই আমাক অলপমান অসুবিধাও কৰিলে। সেইটো কাৰণে আমি ভাবিছোঁ এইটো উপায় কৰিলে আমাৰ বহুত ভাল হ'ব বুলি। মানুহ ভাল পায় গজনি আৰু ধেমাজিয়ে, সেইবাবে অৰণ্য এৰি বাৰে বাৰে উভতি আহে মানুহৰ কাষলৈ। গজনি আৰু ধেমাজি হৈছে দুটা হাতী পোৱালীৰ নাম। দুবছৰ পূৰ্বে কাজিৰঙাৰ পৰা মানাহলৈ নিয়া হৈছিলে মাতৃহাৰা হাতী পোৱালি দুটা। বন বিভাগৰ তত্বাৱধানত হাতী পোৱালি দুটা কিছু ডাঙৰ হোৱাত এৰি দিয়া হৈছিল মানাহৰ ঘন জংঘলত। পিছে বন এৰি হাতী পোৱালি দুটা ঘূৰি আহে জন অৰণ্যলৈহে। শেহতীয়াকৈ পুনৰ মানাহৰ পৰা বাক্সা জিলাৰ পাহাৰপুৰ অঞ্চললৈ ওলাই আহিছে এই হাতী পোৱালি দুটা। প্ৰথম অৱস্থাত হাতী দেখি অঞ্চলটোৰ লোকসকল শংকিত হৈছিল যদিও বন বিভাগৰ লোক উপস্থিত হোৱাত ভয় শংকা নাইকিয়া হয়। কোনোৱে যদি গজনি আৰু ধেমাজিৰ সৈতে চেলফি উঠে, কোনোৱে হাতী দুটালৈ আগবঢ়ায় খাদ্য আৰু গজনি আৰু ধেমাজি বুলি মাতিলেই হাতী পোৱালি দুটা লৰি আহে মানুহৰ কাষলৈ। গাঁৱত উলিয়াইছিলে মানে ওলোৱাৰ কাৰণে আমি ফটাফট মানে মানুহবিলাকে মানে বিজা পাইতো, সেইকাৰণে ফটাফট লৈ আহিলোঁ। নাম কি? নাম গজনি আৰু ধেমাজি। মানে ঘৰচীয়া হাতী নেকি? ঘৰচীয়া মানে ডাঙৰ কৈছোঁ, গাখীৰ খুৱাই ফেলে মাছটো মাৰা গৈছে। ক'ৰ পৰা লৈ আহিছিলে? কাজিৰঙাৰ পৰা লৈ অহা হৈছে। মানে সৰু কাজিৰঙা লৈ অহা হৈছে মানুহত এতিয়া হৈছিল। এতিয়া মানে গাঁৱত ওলাই থাকে? গাঁৱত ওলাই থাকে মানে গাঁৱত অলপ বিজা কৰে মানে ধান চাই চিনি পায়। কি আছিলে নাম, কি ক'লে? গজনি আৰু ধেমাজি।